Hey guys, কি খবৰ আপোনালোকৰ আখা কৰ আপোনালোক সকলো ভালে আছে আৰু সুস্থ হৈ আছে আজি মই বহুত দিনৰ মূৰত হাজবেণ্ডৰ লগত অলপ উলাই আহিছো কবাত ফুৰিব যাওঁ বুলি আৰু বহুত দিন বুলি একৰণে কৈছো মোৰ মে মাহৰ 7 তাৰিখে এটা গুৱাহাটীত এক্সিডেন্ট হৈছিল যাৰ কাৰণে মই কতো যাব পৰা নাছিলো ঘৰতে হুমাই আছিলো তো মই গুৱাহাটীৰ পৰা ঘৰলৈ তেখেতে লৈ আহিলে বাট এতিয়া মই সম্পূৰ্ণ সুস্থ হৈ আছো আৰু এতিয়া মই পুৰা ফিট এণ্ড ফাইট সো হে ভাবিলো আজি অলপ উলাই যাওঁ বুলি কাৰণ ঘৰত হুমাই হুমাই মই বহুত ব'ৰ হৈ গৈছিলো তো আজি মই ক'ত গৈ আছো আৰু কি কৰি আছো সকলোখিনি আপোনালোকক দেখাই থাকিম তো ভিডিঅ'টো প্লিজ সকলোকে চাই থাকিব তো আজি আমি আহি আছোঁ কাৰেংঘৰ আৰু কাৰেংঘৰ আছে আপোনাৰ শিৱসাগৰ গড়গাঁৱত আছে যিসকলে এইটো আহিছে সকলোৱে জানে বাট যিসকল অহা নাই এতিয়াতো প্লিজ কাৰেংঘৰত এবাৰ হ'লেও আহিব আৰু আহোম ৰজাৰ যি হিষ্টৰিকেল প্লেচ হয় আপোনালোকে চাই যাব আৰু আপোনালোকে ইয়াত আহি বহুত বেছি ভাল পাব আৰু ইয়াৰ যি ইনফৰ্মেশ্যন হয় যি আপোনাৰ এড্ৰেছ হয় মই সকলোখিনি ভালদৰে ডেছক্ৰিপশ্যন বক্সত দি দিম তো আপোনালোকে প্লিজ চাই ল'ব তো কাৰেংঘৰ আমি আহি পালোহি ইয়াত এটা আপোনাৰ টিকট ঘৰ আছে তো ইয়াত আমি টিকেট কৰিবৰ কাৰণে আজিকালি চৰকাৰে এনেকৈ স্কেন এণ্ড পে' বুলি এটা এপছ উলিয়াই দিছে তো আমি ইয়াত স্কেন কৰিলে আমি ডাইৰেক্টলি পইচাটো মানে চৰকাৰৰ একাউণ্টত গুচি যায় চ' এইদৰে এজন চাগে পাৰ পাৰ্চন 20 টকাকৈ লৈছিলে চ' আমি এইদৰে এতিয়া সোমাই আহিলোঁ আৰু সোমাই অহাৰ পিছতে এনেকৈ তেওঁলোকৰ এণ্ট্ৰেঞ্চটোতে এনেকৈ আহোম ৰজাৰ যিটো আপোনাৰ কাৰেংঘৰৰ এটা এনেকৈ ডেক'ৰেশ্যন এটা এনেকৈ তেওঁলোকে কৰি থৈ দিছে তো ব'লক এতিয়া আমি কাৰেংঘৰৰ ভিতৰত সোমাই যাওঁ ৱাও ইমান ধুনীয়া লাগিছে চাওকচোন চাৰিওকাষে গছ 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 আৰু ইমান ধুনীয়া সেউজীয়া হৈ আছে নহয় সঁচাকৈ ইয়াত অহাৰ লগে লগে মনটো যেন কিবা এটা মানে ফ্ৰেছ হৈ গৈছে তেনেকুৱা লাগিছে তো আপোনালোক প্লিজ ইয়াত এবাৰ হ'লেও আহিব আৰু কাৰেংঘৰ ভিজিট কৰি কেনেকুৱা পালে মোক কমেণ্ট কৰিব নাপাহৰিব শ বছৰ পাৰ হৈ গ'ল কিন্তু এতিয়াও কাৰেংঘৰৰ মানে যি ৱালসমূহ আছে এতিয়াও কোনো ইয়াত ডেমেজ মানে দেখিবলৈ পোৱা নাযায় আগৰ দিনততো মানুহে হাঁহ কণী বৰা চাউলৰ আঠাই বনোৱা বুলি আমি শুনিবলৈ পাই আহিছোঁ আৰু এইদৰে হয়তো বনাইছিলোঁ ৰজাসকলে আৰু চাওকচোন কিমান ধুনীয়া হৈ আছে এতিয়াও সঁচাকৈ এনেকুৱা বস্তুবিলাক দেখিলে আমাৰ মানে এনেকুৱা লাগে যেন আমি সেই সময়ৰ মানে বস্তুবিলাক কেনেকুৱা মানে ষ্ট্ৰং আছিলে কেনেকুৱা মানে আজিকালিতো এনেকুৱা ঘৰ চাগে হয়তো ইমান বছৰলৈকে বনোৱা ঘৰ নাথাকিব চাগে আৰু ইয়াৰ যিসমূহ ষ্টেপবিলাক হয় এইসমূহ ষ্টেপসমূহ খুব খাৰা খাৰা হয় উঠিবলৈ অলপ মানে অসুবিধা হৈছিল বাট হ'লেও যেনে তেনে মই ৱালত ধৰি হ'লেও ওপৰলৈ উঠি গ'লোঁ আৰু ওপৰত উঠি গৈ আপোনাৰ যি ধুনীয়া বতাহ মই আপোনালোকক মানে ইয়াৰ যি মানে ফিলিংছ হয় মানে সেইটো আপোনালোকক মই ভিডিঅ'ত মানে মই বুজাব নোৱাৰিম আপোনালোকে যদি ইয়াত আহে আৰু তাৰ যি মানে ধুনীয়া পৰিৱেশ সেই পৰিৱেশটো আপোনালোকে ল'ব পাৰিব এতিয়া আমি কাৰেংঘৰৰ পৰা ওলাই আহিলোঁ আৰু ওলাই আহি ৰাস্তাতে আমাৰ একেতে দেখা পালে কুঁহিয়াৰ ৰস বনাই থকা আৰু মোক খাবানে বুলি সুধিছিলে বাট মোৰ খাব মন নাছিলে কাৰণ মোৰ প্লেন অলপ বেলেগ আছিল মই ভাবিছিলোঁ অলপ বেলেগ কিবা খাম বুলি চ' সেয়ে মই নাখালোঁ বাট তেখেতে পূৰা এক গ্লাছ মাৰি লৈছে অলপ ধুনীয়াকৈ কাৰণ পিছে কুঁহিয়াৰ ৰস খোৱাটো পিছে ভালেই দেই পেটৰ কাৰণে বাট মোৰ আজি খাব মন নগ'ল সেয়ে মই নাখালোঁ কাৰেংঘৰৰ পৰা ওলাই আমি ডাইৰেক্টলি গৈ পাইছোঁগৈ জয়সাগৰ আৰু জয়সাগৰ সোমোৱাৰ লগে লগে মোৰ মনটো ইমান যে বেছি ভাল লাগে নহয় কাৰণ মই জয়সাগৰ 3 বছৰ সম্পূৰ্ণ কটাইছিলোঁ কাৰণ মই BSc জয়সাগৰ কলেজৰ পৰাই কৰিছিলোঁ সেয়েহে ইয়াত মোৰ বহুত স্মৃতি জড়িত হৈ আছে বাট আজি মই কলেজলৈ যোৱা নাই আজি মই গৈ আছোঁ আপোনাৰ পুখুৰী কিনাৰতে যিখন আছে আপোনাৰ একুৱা পাৰ্ক বুলি কয় চ' মই তাত গৈ আছোঁ আগতে বাৰু আমি একুৱা পাৰ্ক বুলিয়ে কওঁ এতিয়া হয়তো নামটো কিবা হেৰিটেজ জয়সাগৰ বুলি চেঞ্জ কৰিছে বাট আমি সকলোৱে একুৱা পাৰ্ক বুলিয়ে কওঁ বাৰু এতিয়াও চ' মই তাত এতিয়া গ'লোঁ আৰু গৈ তাৰ যি ভিউ হয় সঁচাকৈ ইমান ধুনীয়া হৈছে ন আগতকৈ কিন্তু বহুত বেছি ধুনীয়া লাগিছে দেই দেখিবলৈ তো আপোনালোকো কেতিয়াবা যদি জয়সাগৰ আহে তো প্লিজ এবাৰ এখন ৰেষ্টুৰেণ্টত ভিজিট কৰিব আৰু ইয়াৰ আপোনালোকে যিটো ভিতৰৰ পৰা যিটো মানে বাহিৰৰ যি পৰিৱেশ সেই পৰিৱেশটো চালে আপোনালোকৰ সঁচাই বহুত বেছি ভাল লাগিব আৰু তেওঁলোকে ৰেষ্টুৰেণ্টখনৰ ভিতৰখনৰ পৰা মানে যিটো আপোনাৰ অসমীয়াৰ যিখিনি মানে মাছ ধৰা যিবোৰ সঁজুলি আছে সেই থিমটোত মানে তেওঁলোকে ধুনীয়াকৈ মানে সজাই ৰাখিছে ওপৰত তেনেকৈ কিবা চেপা ৰাখিছে এনেকৈ পল ৰাখিছে মুঠতে সম্পূৰ্ণ বহুত ধুনীয়াকৈ মানে তেওঁলোকে ৰাখিছে তো আপোনালোকে ইয়ালৈ আহিলে আপোনালোকে দেখা পাব
তো মই বেছি ভিডিও কৰিব নোৱাৰিলোঁ কাৰণ এখেতক এৰি পিনে মই বাহিৰত যাব নোৱাৰিলোঁ সেয়েহে মই ভিতৰতে বহি যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু মই অৰ্ডাৰ কৰিছোঁ আপোনাৰ কফি অৰ্ডাৰ কৰিলোঁ আৰু কৰিছিলোঁ চাগে চিলি বেবিকৰ্ণ আৰু এক প্লেট চাওমিন কৰিছিলোঁ কিন্তু গোটেইখিনি মই অকলে খাবলগীয়া হৈছে তেখেতে কোনো নাখালে সেয়েহে মই যিমান পাৰোঁ খালোঁ আৰু বাকীখিনি মই তাতে এৰি থৈ আহিলোঁ সেয়েহে কেতিয়াও নোখোৱা মানুহৰ লগত কিন্তু আপুনি ৰেষ্টুৰেণ্ট নাহিব দেই সদায় খোৱা মানুহৰ লগতহে আহিব তেতিয়াহে মানে খাই কিবা এটা মানে বেছি ভাল লাগে সো আজি ভিডিঅ'টো ইমানতে মই শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহোঁ বাই বাই